নমস্কাৰ বন্ধু বান্ধৱীসকল, পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ আমাৰ জব এডুকেশ্যন ইউটিউব চেনেল জ্ঞান পোহৰলৈ। বন্ধু বান্ধৱীসকল, পুনৰ আজি আপোনালোকৰ বাবে জুলাই মাহৰ কিছুমান চৰকাৰী চাকৰি খবৰ এই ভিডিঅ'টিত লৈ আহিছোঁ, যিখিনি পদৰ কাৰণে আপোনালোকে বৰ্তমান আবেদন কৰিব লাগিব। হয় বন্ধু বান্ধৱীসকল, জুলাই মাহৰ আপোনালোকৰ আপডেট হিচাপে পুনৰ 6,105 পদৰ আপোনালোকৰ আবেদন প্ৰক্ৰিয়াটো চলি আছে। গতিকে এইখিনি পদৰ কাৰণে আপোনালোকে আবেদনটো কৰি ল'ব পাৰিব, যাৰ কাৰণে আপোনালোকৰ শিক্ষাগত অৰ্হতা লগতে এপ্লাই প্ৰচেছ কেনেধৰণৰ হয় সকলোখিনি ভিডিঅ' আলোচনা কৰিম। লগতে ইয়াৰ আবেদনৰ সময়সীমা অতি ওচৰ চাপি আহিছে, গতিকে সোনকালে আপোনালোকে আবেদনটো কৰি লওক। গতিকে ক'ৰ পৰা আপোনালোকৰ এই পজিটিভ মুকলি হৈ আছে সকলো ভিডিঅ'ত বিতংভাৱে দিবলৈ চেষ্টা কৰিম, গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। চ' ফ্ৰেণ্ডছ, আজি ভিডিঅ'টো পলম নকৰি বলক আজি ভিডিঅ'টো ইয়াতে আৰম্ভ কৰোঁ। চ' ফ্ৰেণ্ডছ, ইনষ্টিটিউট অৱ বেংকিং পাৰ্চনেল ছিলেকশ্যন অৰ্থাৎ IBPSৰ ফালৰ পৰা 4,545 আপোনালোকৰ ক্লাৰ্কৰ পোষ্ট মুকলি হৈছে, যিখিনি আপোনালোকৰ আগষ্ট আৰু ছেপ্টেম্বৰ আপোনালোকৰ ভেকেঞ্চি হ'ব। গতিকে ইণ্টাৰেষ্ট কেণ্ডিডেট চাব পাৰিব ইয়াতে ভেকেঞ্চি ৰিক্ৰুইটমেণ্ট কি হয়। নেম অফ দ্য এক্সামিনেশ্যন IBPS CRP ক্লাৰ্কছ 13, নেম অফ দ্য পোষ্ট ক্লাৰ্ক, টোটেল পোষ্ট 45 পোষ্ট। ষ্টেটাছ ভেকেঞ্চি চাবলৈ গ'লে আন্দামান নিকোবৰ 0, অন্ধ্ৰপ্ৰদেশ 77 আৰু আছামত আছে আমাৰ 77। যিহেতু আমাৰ ভিডিঅ'বিলাক অসমৰ কেণ্ডিডেটৰ কাৰণে হয়, গতিকে আমাৰ অসমত টোটেল 77টা পোষ্ট মুকলি হৈছে। আৰু এই 77টা পোষ্ট যদি আমাৰ আছামৰ বেংক ৱাইজ চাবলৈ যাওঁ, তেন্তে আমাৰ বেংক অফ ইণ্ডিয়াত 0, কানাড়া বেংকত 0, চেণ্ট্ৰেল বেংক অফ ইণ্ডিয়াৰ ইয়াতে গোটেই টোটেল 77টা পোষ্ট মুকলি হৈছে। অৰ্থাৎ CBI ক'বলৈ গ'লে চেণ্ট্ৰেল বেংক অফ ইণ্ডিয়া টোটেল পোষ্ট 77টা পোষ্ট মুকলি হৈছে। কেটেগৰী চাবলৈ গ'লে ইয়াতে বয়স সীমাটো আপোনালোকৰ মিনিমাম 20 ইয়েৰ্ছ আৰু মেক্সিমাম আপোনালোকৰ 28 ইয়েৰ্ছ হ'ব লাগিব। লগতে এই লেচন দিয়া আছে আপোনালোকৰ SC ST 5 বছৰ, OBC 3 বছৰ, PWD 10 বছৰ। শিক্ষাগত অৰ্হতা আপোনালোকে ইয়াতে গ্ৰেজুৱেশ্যন কৰা হ'ব লাগিব যিকোনো এটা ষ্ট্ৰীমৰ ফালৰ পৰা। লগতে আপোনালোকৰ ছমাহৰ কম্পিউটাৰ ডিপ্ল'মা ইয়াতে থাকিব লাগিব। প্ৰিফাৰেঞ্চ হিচাপে আপোনালোকৰ নিজৰ নিজৰ ষ্টেট ৱাইজৰ আপোনালোকৰ যিটো লেংগুৱেজ হয় সেইটো ভালদৰে ক'ব পৰা আৰু লিখিব পৰা বা পঢ়িব পৰা হ'ব লাগিব। এপ্লিকেশ্যন ফিজ চাবলৈ গ'লে SC ST PWD আৰু এক্স ছাৰ্ভিচমেনৰ কাৰণে 175 টকা ফিজ ইয়াতে উল্লেখ কৰিছে, আৰু বাকী যিবিলাক আদাৰ্ছ কেটেগৰী থাকিলে তেওঁলোকৰ 850 টকা ইয়াতে ফিজ আছে। পে'মেণ্ট মেথডটো আপোনালোকে অনলাইন মাধ্যমৰ যোগেদি কৰিব লাগিব। এপ্লাই কৰিবৰ কাৰণে আপোনালোকে যাব লাগিব IBPS.gov.in, তাতে গৈ আপোনালোকে আবেদন কৰিব পাৰিব। যদি আপোনালোকে আবেদন কৰিব বিচাৰে তেন্তে আপোনাৰ ডেছক্ৰিপশ্যন চেক কৰিলে লিংক পাব, তাতে আপোনালোকে আবেদন কৰিব পাৰিব। এপ্লাই ডেটটো আপোনালোকৰ 1 জুলাইৰ পৰা আপোনালোকৰ আবেদন চলিছে আৰু লাষ্ট আছে আপোনালোকৰ 21 জুলাই। গতিকে এইখিনি আপোনালোকৰ এপ্লাই ডেট আছে। তাৰপিছতে ইয়াতে আপোনালোকৰ 2টা এক্সাম হ'ব, এটা প্ৰিলিমছ এক্সাম হ'ব আপোনালোকৰ আগষ্ট আৰু ছেপ্টেম্বৰ মাহত, আৰু এটা মেইন এক্সাম হ'ব আপোনালোকৰ অক্টোবৰ মাহত। চ' এটা আপোনালোকে দেখা পাব ছিলেকশ্যন প্ৰচেছটো আপোনালোকৰ 2টা মাধ্যমৰ হ'ব, এটা হ'ব প্ৰিলিমছ আৰু এটা হ'ব আপোনালোকৰ মেইন এক্সাম, য'ত আপোনালোকৰ প্ৰিলিমছত থাকিব আপোনালোকৰ 100 মাৰ্কছৰ পেপাৰ, য'ত আপোনালোকৰ 100টা কুৱেশ্যন থাকিব 60 মিনিটৰ কাৰণে। আৰু মেইন এক্সাম যিটো হ'ব সেইটো আপোনালোকৰ এক্সাম অনুষ্ঠিত হ'ব 190 কুৱেশ্যনত, মাৰ্কছ থাকিব আপোনালোকৰ 200 আৰু সময় থাকিব 160 মিনিট। এনেদৰে আপোনালোকে এইখিনি পোষ্টৰ কাৰণে এক্সাম দিব পাৰিব। নেক্সট ডিপাৰ্টমেণ্ট SSC ফালৰ পৰা আপোনালোকৰ মাল্টিটাস্কিং নন টেকনিকেল আৰু হাৱলদাৰ পোষ্ট মুকলি হৈছে, য'ত আপোনালোকৰ পোষ্ট আছে টোটেল 1,558টা পোষ্ট। য'ত আপোনালোকৰ MTSৰ পোষ্ট আছে 1,198টা পোষ্ট আৰু হাৱলদাৰ 360টা পোষ্ট ইয়াতে আপোনালোকৰ উল্লেখ কৰিছে। দৰমহা আপোনালোকৰ 18,000 টকাৰ পৰা 56,900 টকালৈকে আপোনালোকৰ দৰমহাটো উল্লেখ কৰিছে। ইলিজিবিলিটি চাবলৈ গ'লে আপোনালোকে এজন ইণ্ডিয়ান, নেপাল, ভূটান এনেদৰে আপোনালোকে ৰেচিডেণ্ট হ'ব লাগিব। লগতে বয়সৰ সীমাটো আপোনালোকৰ মিনিমাম এজ 18 বছৰৰ পৰা 25 বছৰ হ'ব লাগিব, যিটো MTS আৰু হাৱলদাৰ CBN ডিপাৰ্টমেণ্টৰ কাৰণে, আৰু 18 বছৰৰ পৰা 27 বছৰ হ'ব লাগিব হাৱলদাৰ CBIC পোষ্টটোৰ কাৰণে আৰু কিছুমান MTSৰ পোষ্টটোৰ কাৰণে। এই গ্ৰেজুৱেশ্যন আপোনালোকৰ SC ST 5 বছৰ, OBC 3 বছৰ, PW 10 বছৰ, PW OBC 13 বছৰ, PW SC ST 15 বছৰ আৰু এক্স ছাৰ্ভিচমেন 3 বছৰ। এডুকেশ্যন কোৱালিফিকেশ্যন ইয়াতে আপোনালোকে মাষ্ট বি 10 পাছ কৰিলে আপোনালোকে আবেদন কৰিব পাৰিব। অনলি আপোনালোকে 10 পাছ হ'লে আপোনালোকে আবেদন কৰিব পাৰিব। এপ্লিকেশ্যন ফিজ চাবলৈ গ'লে আনৰিজাৰ্ভ আৰু OBC কাৰণে 100 টকা, বাকী ওমেন আৰু SC ST কোনো ধৰণৰ ফিজ নাই। এপ্লাইটো আপোনালোকে অনলাইন মাধ্যমৰ যোগেদি কৰিব লাগিব। চেণ্টাৰবিলাক আপোনালোকৰ অসমত আপোনালোকৰ ইটানগৰ, ডিব্ৰুগড়, গুৱাহাটী, যোৰহাট, শিলচৰ, ইম্ফল, শ্বিলং, আইজল, ডিমাপুৰ, কহিমা, আগৰ, তেজপুৰ এনেদৰে আছে। এপ্লাই কৰিবৰ কাৰণে আপোনালোকে যাব লাগিব SSC.NIC.gov, তাতে যাব লাগিব, তাত এপ্লাই কৰিব পাৰিব। এপ্লাইটো আপোনালোকৰ 30 জুনৰ পৰা এপ্লাই চলি আছে আৰু লাষ্ট ডেট আপোনালোকৰ 20 জুলাইলৈকে আছে, আৰু আপোনালোকৰ এক্সামটো হ'ব আপোনালোকৰ ছেপ্টেম্বৰ মাহত।
গতিকে এপ্লাই কৰিবৰ লিংক আমাৰ ডেসক্ৰিপশ্যন আপলোড কৰিছোঁ, আপোনালোকে আমাৰ ডেসক্ৰিপশ্যন চেক কৰি এপ্লাই কৰি ল'ব পাৰিব। চ' ইয়াতে আপোনালোকে যিটো স্কিম হয় ইয়াৰ ছিলেকশ্যন স্কিমটো, সেইটো আপোনালোকে প্ৰথমতে দিব লাগিব কম্পিউটাৰ বেছ এক্সামিনেশ্যন, তাৰপিছত পি ই টি, তাৰপিছত দিব লাগিব পি এইচ ডি, যিখিনি অকল হাৱলদাৰ পষ্টৰ কাৰণে, পি এইচ ডি কাৰণে হয়। চ' কম্পিউটাৰ বেছ আপোনালোকৰ ছিজন দুটা হ'ব, ছিজন ওৱান ছিজন টু, যিখিনি আপোনালোকৰ মাল্টিপল চইচ কুৱেশ্যন থাকিব য'ত আপোনালোকৰ নিগেটিভ মাৰ্ক কোনো ধৰণৰ নাথাকে। তাৰপিছতে আপোনালোকৰ যিটো আপোনালোকৰ পি এইচ ডি হ'ব বা পি এফ ডি হ'ব, এইখিনি আপোনালোকে কোৱালিফাই কৰাৰ পিছত কৰিব পাৰিব, য'ত আপোনালোকৰ ল'ৰাৰ কাৰণে ৱাকিং থাকিব 1600 মিটাৰ 15 মিনিটত, ছোৱালীৰ কাৰণে থাকিব 1 কিলোমিটাৰ 20 মিনিটত। লগতে আপোনালোকৰ মেলৰ হাইট লাগিব 157.5 চেণ্টিমিটাৰ আৰু ফিমেল লাগিব 152 চেণ্টিমিটাৰ। এনেদৰে আপোনালোকে এইখিনি পষ্টৰ কাৰণে আবেদন কৰিব পাৰিব। গতিকে বন্ধু বান্ধৱীসকল, আজি আমি এই ভিডিঅ'টিত আই বি পি এছ বেংক আৰু এছ এছ চি ফালৰ পৰা যিবিলাক পোষ্ট মুকলি হৈছিল সেইবিলাকৰ তথ্য দিবলৈ চেষ্টা কৰিলোঁ। ইয়াতো আগতো আমি এই ভিডিঅ' আপলোড কৰিছিলোঁ, গতিকে যিসকল বন্ধুৱে বৰ্তমান সময়ত আবেদন কৰা নাই তেওঁলোকৰ কাৰণে এটা আপডেট হৈ গ'ল, গতিকে তেওঁলোকে ভিডিঅ'টো চাই পিনে আবেদনটো কৰি ল'ব পাৰিব। গতিকে বন্ধু বান্ধৱীসকল, এনেধৰণৰ ভিডিঅ' পাই থাকিবৰ কাৰণে আপোনালোকে আমাৰ চেনেলত ছাবস্ক্ৰাইব কৰি ৰাখিব, লগতে আজিৰ ভিডিঅ'টো লাইক কৰিব। চ' ফ্ৰেণ্ডছ, আজিটো ইমানেই আছিলে, ধন্যবাদ, জয় অসম।